নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ আজি ফাৰ্মত নতুন ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়াব চেষ্টা কৰিছোঁ। মই গাহৰিকেইটাক মই কি মেডিচিন খুৱাওঁ বা কি ছাপ্লিমেণ্ট দিওঁ গাহৰিখিনি হেল্ডি ৰাখিবৰ কাৰণে, তাকে আপোনালোকক দেখাব চেষ্টা কৰিম। এইটো কালচিমাষ্ট। এই ছাপ্লিমেণ্টটো দিলে গাহৰিটো হেল্ডি হৈ থাকিব, মাকজনীৰ লগতে পোৱালিটো হেল্ডি হৈ থাকিব। আৰু তাৰ অপশ্যনেল হিচাপে আপোনালোকে চাৰ্কোফেৰল ভেট, সেই চাৰ্কোফেৰলটো ইউজ কৰিব পাৰিব। তো পোৱালি আৰু লগতে মাকটো হেল্ডি হৈ থাকিব। এয়া চাওক আপোনালোকে চাৰ্কোফেৰল। আৰু এটা আপোনালোকে ইউজ কৰিব পাৰিব কালশক্তি। এই কালশক্তিটো খোৱালে আপোনালোকৰ মাকে গাখীৰটো ভাল পৰিমাণ দিব, পোৱালিকেইটাই গাখীৰটো বেছি পৰিমাণে পাব। আৰু আপোনালোকে এই কালশক্তি ইউজ কৰিব পাৰে। এই কালশক্তি ইউজ কৰি পোৱালিখিনিৰ লগতে মাকটো বহুত হেল্ডি হয়। সেয়ে আপোনালোকক এই মেডিচিনখিনি দেখাব চেষ্টা কৰিলোঁ। এয়া চাওক আপোনালোকে এইটো খুৱাব পাৰিব। কালশক্তি এইটো খুব কম খৰচতে পোৱা যায়, সস্তা ইয়াৰ দাম 99 টকা মাত্ৰ ইয়াৰ দাম। আপোনালোকে এইটো ইউজ কৰিব পাৰে ফাৰ্মত। বন্ধুসকল, এই মেডিচিনখিনি অথবা এই ফিড ছাপ্লিমেণ্টখিনি আপোনালোকেও ব্যৱহাৰ কৰি চাব পাৰে। এই মেডিচিনখিনি ব্যৱহাৰ কৰি আপোনালোকে সুন্দৰ এটা গ্ৰোথ লাভ কৰিব পাৰিব। মই ইউজ কৰিছোঁ, আপোনালোকে ইউজ কৰি চাব পাৰে। পিগলেটখিনিৰো সুন্দৰ গ্ৰোথ হয় আৰু লগতে মাকখিনিৰো গ্ৰোথ ভালে থাকে। বন্ধুসকল, মোৰ ফাৰ্মত যিহেতু মই এই মেডিচিনখিনি ইউজ কৰি খুবেই ভাল ৰিজাল্ট পাইছোঁ, আৰু লগতে আপোনালোকক মোৰ ফাৰ্মত থকা পিগলেটখিনি দেখুৱাই দিছোঁ এবাৰ। এয়া চাওক পিগলেটখিনি, চাওক সুন্দৰ চেহেৰা। আপোনালোকে এই ছাপ্লিমেণ্টখিনি খুৱাব চেষ্টা কৰক। এয়া চাওক সুন্দৰ চেহেৰা। এয়া F1 পিগলেট। এইটো চাওক, ইফালেও আছে আপোনাৰ F1 পিগলেট। এয়া চাওক সুন্দৰ চেহেৰা, খুব কম সময়তে ভাল গ্ৰোথ দিছে এয়া। লগতে মাকজনীৰো গাখীৰ খুব ভাল পৰিমাণে পোৱালিকেইটা খাব পায়। ভিডিঅ'টো চাই কেনে বোলে